নমস্কাৰ আপোনালোক সকলোকে কৃষ্ণা উইথ কুকিং চেনেলত স্বাগতম জনাইছো। আজি আহিছো এটা কেকৰ ডিজাইনৰ নতুন ভিডিঅ'ৰ হৈতে। তেন্তে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰো। মই প্ৰথমতে এটা ভেনিলা কেক আধা কেজিৰ হয় এটো মই আইচিং কৰি লৈছো আৰু এডাল ব্ৰাছেৰে সাইড আৰু ওপৰত মই এনেদৰে ঘূৰাই ডিজাইন আঁকি লৈছো। আৰু এতিয়া ক্ৰীমখিনিত মই গুলপীয়া ৰং দি ৰ'জ নজেলৰ হৈতে এতিয়া মই এটা ফুল বনাম। আপোনালোকে চাওক মই ফুলটো কেনেদৰে বনাও। প্ৰথমতে মই ফুলটোৰ বেছখিনি দি লৈছো ক্ৰীমেৰে হৈতে আৰু এতিয়া তাত প্ৰথমৰ পৰা আৰম্ভ কৰি শেষলৈকে এনেকৈ ঘূৰাই ঘূৰাই মই পাহিবোৰ দি লৈছো। আপোনালোকে মনত ৰাখিব য'ত আৰম্ভ কৰে ঘূৰাই আনি আকৌ তাতে শেষ কৰিব। আৰু মই কৈ দিও মই এই কালাৰটো পিংক জেল কালাৰ ব্যৱহাৰ কৰিছো। আৰু এতিয়া চামুচেৰে হৈতে মই এইটো ফুলটো কেকৰ ওপৰত বহাই লৈছো। এইটো একদম সহজ ফুল হয়। আৰু এতিয়া মই নেক্সট আকৌ এটা বনাম। তাৰ কাৰণে প্ৰথমতে মই বেছ দি প্ৰথমৰ পৰা আৰম্ভ কৰি মই তাতে শেষ কৰিছো ফুলৰ পাহিটো আপোনালোকে দেখিছে। মই আসলতে এই কেকটো গোটেইখিনি হোৱাইটে ৰাখিছো। মই হোৱাইটৰ ওপৰত নানা ৰঙৰ ফুলবোৰ বনাই মই ইয়াৰ ওপৰত দিছো। আপোনালোকে ইচ্ছা কৰিলে বেলেগ কালাৰ দিও তাৰ ওপৰত ধুনিয়াকৈ মিলাকৈ আপোনালোকে ফুলবোৰ দি দিব। আৰু তেনেকৈ মই কেইটামান ফুল বনাই লৈছো আৰু এতিয়া মই ইয়েলো কালাৰৰ ফুল বনাম সেই একে প্ৰসেস। আৰু এইখিনিতে কও মোৰ যাতে চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি দে যোনসকল মোৰ নতুন ভিউৱাৰ্স হয় যাতে নেক্সট আৰু নতুন নতুন এই কেকৰ ডিজাইনবোৰ পাই থাকে আপোনালোকে। আৰু এতিয়া হোৱাইট ক্ৰীমৰ হৈতে মই এনেকৈ ফুলৰ ওপৰত ডিজাইন দি লৈছো। আৰু এতিয়া গ্ৰীণ কালাৰ ব্যৱহাৰ কৰি মই প্ৰথমতে ফুলৰ ঠাৰি আৰু পাতবোৰ আঁকি লম। প্ৰথমতে মই ঠাৰিখিনি আঁকি লৈছো। আৰু পাতৰ বাবে মই এক্সট্ৰা লিভ নজেল ব্যৱহাৰ কৰা নাই। মই সেই পাইপিং বেগটো তেনেকৈ কাটি লৈছো। আপোনালোকে চাই লওক মই কেনেকৈ কাটিছো। এনেকৈ কাটি আৰু এতিয়া মই ইয়াত পাত কেইটাও দি লম। আপোনালোকে এক্সট্ৰা যদি আপোনালোকৰ লিভ নজেল নাথাকেও তেতিয়া হলো এনেকৈ আপোনালোকে কাটি ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া অন্য এক নজেলৰ হৈতে মই এনেকৈ সৰু সৰুকৈ ডিজাইন দি লৈছো পিংক কালাৰৰ ক্ৰীমেৰে। আৰু শেষত সেই নজেলটোৰে মই বৰ্ডাৰ আঁকি দিছো। ইয়াত মই ব্যৱহাৰ কৰিছো পিংক কালাৰ আৰু গ্ৰীণ কালাৰ। মোৰ গ্ৰীণ কালাৰ অলপমান ৰৈ গৈছিল তো সেইখিনিয়ে মই ইয়াতে বৰ্ডাৰত ব্যৱহাৰ কৰিছো। আৰু ওপৰত মই হ্যাপি বাৰ্থডে বুলি লিখি দিছো। আৰু এনেদৰে মোৰ এই কেকটো হৈ গ'ল। তেন্তে আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক নিশ্চয় জনাব। লগতে লাইক শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। এতিয়ালৈ আহিছো। নমস্কাৰ।